মই মোৰ মনলৈ অহা ভাব এটাহে তোক ক'ব খুজিছোঁ। কি? পৱনৰ লগত কিবা বুজাবুজিলৈ আহিব পাৰি নেকি চাচোন? গুণগুণ, তুমি ইয়ালৈ কিয় আহিছা? টিফিনটো দিবলৈ আহিলোঁ আকৌ। এই টিফিনটো দিবলৈ অফিচলৈ কিয় আহিছা? অফিচত মিটিং চলি আছে। বলা, তুমি টিফিনটো এৰি থৈ আহিছা। নাই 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 নাই, এটা কাম কৰোঁ, আমি তলত গৈ কথা পাতোঁ। বলাচোন, তুমি বলা। এই বলা না গুণগুণ। অৰ্ধাংগিনী আজিৰ খণ্ডটি উপভোগ কৰক নিশা 8:30 বজাত।